Hello everyone. আজি আপোনালোকৰ বাবে otenga এটা জ্বলা মিঠা আচাৰ ৰেচিপি লৈ আহিছো। আৰু লগতে আপোনালোক সকলোকে আকবা আদৰণি জনাইছো Assamese কিচেন চেনেললৈ। গৰমৰ এই দিনকেইটাত otenga টেঙা আঞ্জা বা আচাৰ বিভিন্ন ধৰণৰ বনাই খাবলৈ খুবেই ভাল লাগে। আৰু গুৰেৰে বনোৱা otengaৰ এই মিঠা আচাৰবিধ খালে খাই থাকিবলৈ মন যায়। আশা কৰো আপোনালোকে আজিৰ এই আচাৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহলে ভিডিওটো শেষলৈকে চাই থাকিব। otengaৰ মিঠা আচাৰ বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই এটা otenga লৈছো। otengaটো আগতে ভালদৰে এবাৰ ধুই লৈছিলো। এতিয়া otengaটো কাটি লম। এয়া otengaটো মই চাৰিফালকৈ ফালি লৈছো। otengaটোৰ ভিতৰৰ এই বীজৰ অংশটো যে দেখিছে এইখিনি কাটি উলিয়াই পেলাব লাগিব। আৰু otengaটোৰ বেলেগ কলা পৰা অংশ থাকিলে সেইখিনিও কাটি গুছাই ল'ব লাগে। এই otengaখিনি এতিয়া অলপ সৰু সৰু টুকুৰা কৰি কাটি লম। আপোনালোকে ইয়াতে আচাৰ বেছি পৰিমাণত বনাব খুজিলে otenga পৰিমাণত 2-3টা বেছিকৈ লৈ বনাব পাৰে। এয়া চাওক otengaটো সৰু সৰু টুকুৰা কৰি কাটি ললো। এইখিনি কাটাৰ লগে লগে পানীত ভিজাই থৈ দিছো। নহলে otenga সোনকালে কলা পৰি যায়। otengaটোৰ ওপৰৰ একেবাৰে ডাঠ হেউজিয়া অংশখিনি মই কাটি গুছাই লৈছিলো। এতিয়া এইখিনি আগতে এবাৰ সিজাই লম। কুকাৰ এটাত otengaখিনি দি ললো। এতিয়া জুখমতে পানী অলপ ইয়াতে দি লম। পানীখিনি কিন্তু একেবাৰে কমকৈ দিছো। মাত্ৰ otengaখিনি ভিজি থকাকৈহে দি লৈছো। এতিয়া ইয়াতে অলপ নিমখ দি ললো। এতিয়া কুকাৰ ঢাকনিখন লগাই এইখিনি মাত্ৰ এটা বা দুইটা হৈছে লহালে এবাৰ সিজাই লম। otengaখিনি সিজোৱাৰ পিছত কুকাৰৰ পৰা উলিয়াই চালনী এখনৰ ওপৰত অকনমান সময় থৈ দিছো। তেতিয়া otengaখিনি লাগি থকা পানীখিনি ভালদৰে ওলাই যাব। আৰু 5 মিনিটমান পিছত otengaখিনি কটনৰ কাপোৰ এখনৰ ওপৰত থাল এখনত বহলাই ৰ'দত মেলি দিছো। এইখিনি ৰ'দত 1-1.5 ঘণ্টামান পানীখিনি শুকাবলৈ থৈ দিম। আৰু ৰ'দ নাথাকিলে ফেনৰ তলতো 2 ঘণ্টামান সময়ৰ বাবে এইদৰে থৈ দিব পাৰে। এইখিনি মাত্ৰ পানীখিনি শুকালে হৈ যাব। 1.5 ঘণ্টামান পিছত আমাৰ otengaখিনি শুকাই আহিছে। এইখিনি কিন্তু খুব বেছিকৈ শুকাই পেলাব নালাগে। কাৰণ বেছিকৈ শুকাই গলে otengaৰ টুকুৰাখিনিৰ ভিতৰলৈ তেল মছলাখিনি ভালদৰে সোমাই নাযাব। এতিয়া মই আচাৰৰ মছলাখিনি বনাই লম। পেন এখনত এটা শুকান জলকীয়া দি ললো। 1 চামুচ পাঁচফোৰণ দিছো। দিলো 1 চামুচ জিৰা গুটি। ধনিয়া গুটি 2 চামুচ দিলো। আৰু আজৱাইন 1/2 চামুচ দিছো। এতিয়া মছলাখিনি মিলাই 1-1.5 মিনিটমান শুকানে ভাজি লম। এইখিনি গেছৰ কম জুইত ভাজি আছো। আমাৰ মছলাখিনি ভাজাকৈ হেমেকা ভাৱটো নোহোৱা হৈ আহিছে। গেছটো অফ কৰি দিলো। এতিয়া এইখিনি এবাৰ গুৰি কৰি লম। চাওক মছলাখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত গুৰি কৰি ললো। এইখিনি কিন্তু মই খুব বেছি মিহিকৈ গুৰি কৰি লোৱা নাই। এই মছলাখিনি আজি otengaৰ আচাৰত মই পিছত ব্যৱহাৰ কৰিম। এইফালে কেৰাহী এটাত মিঠাতেল 1/2 কাপ গৰম কৰি লৈছো। তেলখিনি ভালকৈ গৰম হোৱাৰ পিছত গেছৰ জুইটো কমাই 1 মিনিটমান তেলখিনি অলপ ঠাণ্ডা কৰি লম। তেলখিনি অলপ ঠাণ্ডা হোৱাত 1/2 চামুচমান বগা সৰিয়হ গুটি তেলখিনি দি ললো। লগতে কেইটামান কালজিৰা দিছো। এইখিনি ফুটি অহাৰ লগে লগে শুকাই লোৱা otengaৰ টুকুৰাখিনি তেলত দি লৈছো। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলো, ভিডিওটো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। এইখিনিতে গেছৰ কম জুইত 5 মিনিটমান ভাজি লম। মিঠা তেলখিনি কিন্তু খুব বেছি গৰম থাকোতে otengaখিনি দি ল'ব নালাগে। নহলে এইখিনি বেছিকৈ ভাজা যাব পাৰে। 5 মিনিটমান otengaখিনি এবাৰ ভাজি ললো। এতিয়া হালধি 1 চামুচ ইয়াতে দি লৈছো। দিছো 1 চামুচ কলা নিমখ। নিমখ আৰু হালধিখিনি এবাৰ মিলাই লম। ইয়াতে আপোনালোকে কলা নিমখৰ হলনি বগা নিমখটো ব্যৱহাৰ কৰিবও পাৰে। এতিয়া সৰু বাটিৰে এবাটি মিহিকৈ কাটি লোৱা গুড় ইয়াতে দি ললো। গুড়খিনিও এবাৰ ভালদৰে মিলাই লম। ইয়াতে মই এটা otengaত প্ৰায় 60 গ্ৰাম মান গুড় ব্যৱহাৰ কৰিছো। এই আচাৰটোত আপোনালোকে মিঠা নিজে ভাল পোৱা ধৰণেৰে গুড়ৰ পৰিমাণ অলপ কম বা বেছিকৈ ব্যৱহাৰ কৰিব পাৰে। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলো। আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। চাওক আমাৰ গুড়খিনি ভালদৰে গলি গৈ মিহলি হৈ পৰিছে। এইখিনি এতিয়া প্ৰায় 8 মিনিটমান otengaখিনিৰ লগত উতলি থাকিব দিম। গেছৰ জুইটো একেবাৰে কমাই থোৱা আছে। হেতাৰে আচাৰখিনি এইদৰে ঘনাই লৰাই আছো। নহলে এইখিনি কেৰাহীতলিত লাগি যাব পাৰে। প্ৰায় 7-8 মিনিটমান উতলাৰ পিছত আচাৰখিনি আগতকৈ ডাঠ হৈ পৰিছে। আচাৰখিনি আঠা আঠা হৈ আহিছে। এতিয়া এইখিনি আগতে গুৰি কৰি লোৱা ভাজা মছলাখিনি ইয়াতে দি ললো। লগতে 1 চামুচ কাশ্মীৰী জলকীয়া গুৰি দিছো। এইখিনি ভালদৰে এবাৰ মিলাই লওঁ। ভাজা মছলাৰ গুৰিখিনি আচাৰখিনি বনোৱা হোৱাৰ পিছত দি ললে মিঠা আচাৰৰ এটা খুব ধুনীয়া গোন্ধ আহে। এতিয়া শেষত 2 চামুচ ভিনেগাৰ আচাৰখিনি দি ললো। গোটেইখিনি ভালদৰে এবাৰ মিলাই লৈছো। ভিনেগাৰ অলপ দি থলে আচাৰখিনি কেইবা মাহলৈ ভালে থাকিব। আৰু আমাৰ otengaৰ জ্বলা মিঠা আচাৰখিনি বনোৱা হৈ গৈছে। গেছটো অফ কৰি ললো। গুড়েৰে বনোৱা otengaৰ এই মিঠা আচাৰটো খাবলৈ যে খুবেই সোৱাদ লগা হয়। আৰু মই আজি আচাৰ একেবাৰে কম পৰিমাণত বনাইছো। এইখিনি প্ৰায় এসপ্তাহ মানতে খাই শেষ হৈ যাব।
আপোনালোকে বেছি পৰিমাণত আচাৰ বনালে ঔটেঙাৰ পৰিমাণ অলপ বেছিকৈ ল'ব পাৰে। মই কিন্তু ঔটেঙাৰে মিঠা আচাৰবিধ খুবেই ভাল পাওঁ। আপোনালোকে বাৰু ঔটেঙাৰ টেঙা আচাৰ ভাল পায় নে মিঠা আচাৰবিধ খাবলৈ ভাল পায়? ভিডিঅ'ত কমেণ্ট কৰি জনাবচোন। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ। আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকে ভিডিঅ'টো লাইক কৰাৰ লগে লগে যদি হাইপ অপশ্যনটো দেখা পায়, তেতিয়া ভিডিঅ'টো লাইক কৰাৰ লগতে হাইপ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।